Hello, dosto. Mane kya lazi? Noto na video le mohi songo zdi an thabla. Swagaram zanae su. Aji kihol potha pa. Ma maximum mane mu potha pa an hole. Kwa nengi nengi video bu. Am boha dekhe. Maximum mane kihol aji. Kosa February 29 tay. February 29 tay. Aus sobe. Maximum mane hai zana pan sanne ba February. Tu eno thai zinia mahe hoa. Kino February 29. E mane sai bo som mot he. 29 zinia ma tu ahe mane. Aji sai bo som mot. কিবা 29 দিনীয়া মা 2024 চনত পৰিছে তাৰে মোৰ লগত যাবলৈ ভিডিঅ'ত দেখে যে পিছপিনে ল'ৰা থাকে যে সেনান যে খোজকা ভিডিঅ'ত যোনে চাইছিলে আগৰ ভিডিঅ'টো সিপিনে কেমেৰামেন কৈছিলে মই দেখাইছিলোঁ যে সেইটো দেখাই থাকোঁ তাৰ হেনো আজি বাৰ্থডে তো মানে চাৰি বছৰ মূৰত কি মানে বাৰ্থডে অলপ পাতে মানে তো সেইকাৰণে আজি সেইকাৰণে মাংস লগত খানা দিছোঁ আমি গোটেইকেইটা মিলি গাহৰি আৰু মাংস বুলি ক'লে গাহৰি থাকে আমাৰ শুকুৱাই থোৱা থাকে মুচিমা এয়া আজি বাৰ্থডে বোলে তোৰ হয় হেপী বাৰ্থডে তাৰ ৰাইজৰক কৈ দে থেংক ইউ বুলি চবকে থেংক ইউ থেংক ইউ আহ চাৰি বছৰ মূৰত আহে তাৰপৰা আমাৰ ইয়াত পকলু তাৰপৰা সেইটো চিলাব আহিব চিলাৰ ওৱা ওৱা চিলাব আহি মেলি ফুৰিছে তো সেইপিনে আমাৰ কুকিয়ে আহিব ল'ৰাটো গা ধুৱাই আছে গা ধুৱাই ধুৱাই মেলি আহিব তাইও আহিব ধুনীয়াকৈ আজি জানুৱাৰী ফেব্ৰুৱাৰী মাহত 29 তাৰিখ বাৰ্থডে শুকুৱা গাহৰিকে খুৱাই দিছোঁ আমাৰ ঘৰত মানে মেক্সিমাম শুকুৱা গাহৰি থাকে দেখিবলৈ পাইছে অকণ শুকাই মেলি আছে এইখিনিয়ে অলপ অলপ আৰু শুকালে বেছি ভাল হ'ল কিন্তু অলপ খাবলৈ এতিয়াহে ভাল আকৌ আহিব বাৰু কেক খুৱাম দিবা হে এইবাৰ নহয় চাৰি বছৰ মূৰতহে তোৰ বাৰ্থডে আহে আকৌ আহিব ন আকৌ চাৰি বছৰ মূৰতে আহিব 24 25 26 27 28 এইবাৰ মানে 28 মানত আহিব তোৰ এইবাৰ মানে ডাঙৰকৈ দিম ই এনো বাৰ্থডে আজিৰ পৰা প্ৰায় তিনিবাৰহে পাতি পাইছে এইবাৰ তিনিবাৰ হ'বহে মানে চাৰি বছৰ মূৰত আহে তুমি ভাবক তেতিয়াহ'লে তাৰ মানে আগৰ এবাৰ চাই সৰু হৈ থাকোঁতে গ'ল চাগে তাৰ তেনেকৈ কি হ'ল নাজানো মানে সি নিজে মই জনামতে হ'ল তিনিবাৰহে পাতি পাইছে বাৰ্থডে নহয় এই আমাৰ বেটা আহি গ'ল এই এইপিনে নাযাবা এই দাঙি লোৱা তুমি দাঙি লোৱা পাত অ আদি তিতাবলৈ আহিলা অ আমি বাৰ্থডে খাব আহিলো চব ফেব্ৰুৱাৰী মাহতে জন্ম জন্ম মোৰ জন্ম তাৰপৰা আমাৰ বাৰ্থডে বয় এতিয়া কি মাংস বনাব আমি খাম হে টিপ টিপ টপ টিপ টপ আও হেনাহানি সবে কমেন্ট কৰিছে পুস্কা খাওতে এনেকে ঘুৰাই ঘুৰাই নিছো যে হাঁহিছে সবে ফেব্ৰুৱাৰী 29 তাৰিখে কাকা বাৰ্থডে কমেন্টত কবচোন মানে 29 তাৰিখটো বছৰেকৰ মূৰত চাৰিবাৰ আহে হয় নাই অ বছৰেকৰ মূৰত চাৰিবাৰ আহে অ বছৰ কি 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 চাৰিটা বছৰৰ পিছত আহে হয় নাই কোৱা হওঁ বাৰ্থডে বয় কেনেকুৱা লাগে এইটো বাৰ্থডেটো পাতিবলৈ নাপায় সি এই তিনিবাৰ তিনিবাৰ পাতিছে আজিলৈকে তিনিবাৰ পাতিছে এইয়া পাতি লৈ আহি গ'ল খানালে গোবৰতে পাৰি দিছিলে গোটেইখন ৰেডি আজি খানা খাবলে কেনেকুৱা লাগিছে শুনটো কেলে বেয়া লাগিছে মাংস নোখোৱাই নি তুমি আপোনালোকৰ মাজত কুকি এণ্ড টুকু উপস্থিত আমাৰ এনেই ধেমালি কৈছো মেইন কথাটো হ'ল আমাৰ গৰু চুৱে গাড়ী ল'বলৈ লৈছে খুব ভাল লাগিছে নাড়ী আনিলে গাড়ী আনিলে আনিলে আজি আনিলে আৰু ভিডিঅ'টো চাই মানে চাই থাকোঁতে মানে সি চাই গাড়ী ঘৰ পাবহি আজি আনিবলৈ গৈ আছে ভিডিঅ'টো বনাই আছে যেতিয়া সি ফোন কৰিছে গাড়ী আনিব গৈ আছে মন এটা মাৰিছে মই কওঁ তাৰপিছতে আজি মানে মোৰ বহুত ভাল লাগিছে কাৰণ কেলৈ মোৰ সৰু কালৰ লগৰ এটা গাড়ী এখন কিনিব গৈছে কিমান এটা ফূৰ্তি লাগিব খুব ভাল লাগিছে আৰু আপোনালোকে আহি কি হয় গাড়ীখন কি হয় নকওঁ আমাৰ পতই অ পত কেনেকুৱা লাগিছে আজি শুকুৱাই থোৱা মাংস এইখন চাওঁ চাওঁ লাগিয়ে আছে অ পথাৰতে বহি আছো অ সোনকালে যোৱা অ সোনকালে যোৱা আমাৰ চাওঁ চাওঁ লাগিয়ে আছে ৰাইজেও চাওঁ চাওঁ লাগিয়ে আছে আমি মছলাহে খুন্দি আছো কল্প সোনকালে গাড়ীখন ধুনীয়াকে তেল চেল কমকে ভৰোৱা অ যোৱা যোৱা পাই ল'ৰাটোক একদম ফোন কৰি ৰাতিপুৱাৰ পৰা দিগদাৰ দিছো হ'ব যোৱা
কৈছো ইয়াম্মা হব এতিয়া আজি মানে গম পাই গাড়ী এখন ল'বলৈ আহিছিলো এইখন গাড়ীখন তাকে কুকিহেঁতৰ ভিডিঅ'ত শংকৰহেঁতৰ ভিডিঅ'ত দেখা পাব এতিয়া কি গাড়ী এখন লৈ আছো এতিয়া মই আপোনালোকক দাঙি দেখাই আছো ওৱান টু থ্ৰী পৰিলেই নহয় হেৰি এইফালে পিঁয়াজ এয়া মছলা এয়া ডালি দিয়া হৈছে কলপাতত এনেকৈ সজাই থৈছে অ' কাবাডী খেলিবা ইয়াক লৈ খেলিবা ঐ শিৱ শিৱ তোৰ ল'ৰাটো কেলা হান্দিকে নাথাকেনো মই তেতিয়াই কৈছিলো গহভাত থাকোঁতে নাচি নাথাকিবি ৰিলছ বনাবি এই ভিডিঅ'ৰ ৰিলছ বনাবি এতিয়া পাইছ ৰিলছ বনাই আছে এতিয়া মোক পাতি হওঁ দেখোন এখন পাইছো এডোখৰ আহল বহলকে পাইছো বোলো থাককচোন নাই ই নাথাকে শুনা ক'লে ভৰিত ধৰি থকা হৈছে দেখিছে ইয়াৰ উৎপাত লেপিবলৈ পৰিলে গমেই নাপাওঁ শুকান মাছ পৰিছে দেখিছে না তাৰ ৰখা পথ মাংস কেইদিন মানে একদম সোমাই লৈছে সোমাই ভাল লাগে নহয় খাই ভাল নালাগিলে আন্দিকা থাকিবি নে নাথাক মই শিৱক এনেকে লৈ এনেকে আছো কেমেৰাটো ধুনীয়া আছে নে শিৱ দাদা সুধো দেই অ দাদা বাৰ্থডে কিমান বছৰ পাতিলা সেয়া দেখিছে নে কপাল কেনেকুৱা বেয়া হয় ভালহে কেলা প্ৰতি বছৰে বছৰে পইচা লোকক খুৱাব নালাগে নিজৰ ইনকম হ'লে ভালকে পাতিম আৰু অ ডাঙৰকে পাতিব বোলে দেখিছে কেমেৰা কেনেকে ধৰিছো এই 29 তাৰিখটো জন্ম হোৱা মই কম মানুহে দেখিছো আজি শুনি ভাল লাগিছে ইয়াক ভাত উঠোৱা দায়িত্বটো মোকে দিলে মই প্ৰেচাৰত ভাতকেইটা দি থৈ আহোঁ ৰাইচ তৎক্ষণাত দি থৈ আহোঁ মাংস ককবকাই আছে এইপিনে আমাৰ কেমেৰা মই খুব বেয়াকৈ ধৰিছোঁ খাদ্য হৈ আছে আমাৰ ঘৰৰ হালধি হালধি নিকালো নিকালো আৰু মেইন কথা মানে দেখিছোঁ আমলৈটো খাবলৈ আৰম্ভ হৈছে মানে কি হ'ল আমি আগতে মোৰ লগত দাদা এজন আছিলে দাদাজন থাকিলে আমি মাঘৰ পৰা খুচোঁ মানে বৰষুণ চৰষুণ দিলে আমলৈটো হয় বুলি কয় দেখিছোঁ মানে এইকেইটা দুটা আছে এইকেইদিনতে কোনোবা দিনাখন ভাঙিব লাগিব সিহঁতক ফাইনেলি ৰান্ধনীয়ে ক'লে বোলে মাংস হৈ গ'ল ত' মই অকণমান চাবলৈ মানে কি মই মানে হাতাখন নলালে মোৰ ভালেই নালাগে এইটো শুকান মাংস ৰাইচ এয়া ফাৰ্ষ্ট গোন্ধটোবিলাক স্মক ফ্লেভাৰ আহিব ৰান্ধনী নহয় কুকিয়ে বনাইছে বাঢ়িছে ভাত আহা বাৰ্থডে বই তোমাৰ কাৰণে পাইছোঁ ভাত বাৰ্থডে বই আজি হেপি বাৰ্থডে কেইবছৰ হ'ল আজি মোৰ একৈছ বছৰ ৰানিং মানে আজি জীৱনত তিনিবাৰ পাতিছে বাৰ্থডে মানে ভাত আমাৰ মটৰ মটৰ হয় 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 নিমখটো বেছিলে মাংস দেখি থকা মাংস ভাত চাত খাই মেলি আহিলোঁ খাই আহিছোঁ খাই মেলি হৈছে আৰু এইপিনে বতৰো সেমেকা কৰি দিছে তাৰপৰা এইপিনে বাৰ্থডে বয় গিফ্ট চিফ্ট একো নিদিলোঁ খানাকে খোৱালোঁ খানা খালে ভিডিঅ'টো কেনেকৈ পালে কি কেনেকুৱা নাজানো আৰু ক
কল পল উইছ থাকিলে গাড়ী লৈছে নাৰী গাড়ী সব একেলগে লৈছে তো ভাই ভিডিওটো কেনে পালে কমেন্ট এটা কৰি জনাই দিব তো মানে বাই বাই।